নমস্কাৰ আপোনালোকক সকলোকে Axia IAS Academy লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 26 ডিসেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইসিসটো লৈ আহিছোঁ চাওঁ হক আজি কোনকেইটা ইম্পৰ্টেন্ট নিউজ আছে যিকেইটা নিউজে আহিবলগীয়া আপোনালোকৰ APSC UPSC or other state government examination including ADRE আপোনালোকে ইয়াৰ পৰা বহুতখিনি সহায় পাব So before we launch, আমি আপোনালোকক ক'ব বিচাৰো যে Axia IAS Academy APSC UPSC আৰু সেপাৰেট কে ADRE আৰু SI UBAB কাৰণে সেপাৰেট ব্যাচেছ ষ্টাৰ্ট কৰিছে অলৰেডি এডমিশন হৈছে আপোনালোকে যদি ইন্টাৰেস্টেড হয় তেতিয়া প্লিজ let us know in this contact number 6002417488 ইয়াত আপোনালোকে WhatsApp-ত হাই মেছেজ এটা দিলে you will be addressed nicely okay আমি চাওঁ আজি কোনকেইটা ইম্পৰ্টেন্ট Okay, so the first article is about the investment divide across states. So we আপোনালোকে দেখিছে এই গ্ৰাফ বিলাকত যে বেলেগ ষ্টেটৰ আজি দিনত ইনভেষ্টৰক এট্ৰেক্ট কৰিব পৰা কেপাসিটিটো বেলেগ বা ইনভেষ্টৰৰ প্ৰিফাৰেন্সটো বেলেগ সাধাৰণতে কোষ্টেল এৰিয়া যিখিনি ষ্টেটস আছে ফৰ এক্সাম্পল তামিলনাডু মহাৰাষ্ট্ৰ ওড়িশা So এই যিবোৰ ষ্টেটস আছে কৰ্ণাটকা কেৰালা এই ষ্টেটস বিলাকে বেছিভাগ ইনভেষ্টৰক এট্ৰেক্ট কৰিছে আৰু তাতে ইন্ডাষ্ট্ৰিজ গ্ৰহ লৈ উঠিছে সো আদাৰ যিখিনি ৰিজনস আছে তেওঁলোকে ইন্ডাষ্ট্ৰিক বা ইনভেষ্টৰক এট্ৰেক্ট কৰিব পৰা নাই তাৰ কাৰণে তাৰ ইনভেষ্টমেন্ট নিমান হোৱা নাই তাৰ ফলত কি দেখা গৈছে দ্য ৰিজাল্ট ইজ দ্যাট ৰিজনাল ইনইকুৱেলিটি সো এই বস্তুটোৰ ওপৰত ইয়াত এটা খুব ধুনীয়া ইনসাইট দিছে ইয়াত কৈছে যে কেৱল এনেকুৱা নহয় যে the state struggle to attract investment solely due to low income কেৱল অকল low income বা lack of industry কাৰণে actually তেওঁলোকে ইনভেষ্টৰক এট্ৰেক্ট কৰিব কাৰণে সফল হোৱা নাই হেতু বুলি নহয় যে তেওঁলোকৰ ওচৰত ইনকাম নাই তেওঁলোকৰ ওচৰত ইন্ডাষ্ট্ৰি নাই সেই কাৰণেহে ধৰক বিহাৰ বা অসম বা ৰেষ্ট অফ some backward states তেওঁলোকে ধৰক বিফল হৈছে to attract investors এতিয়া ইয়াত কৈছে যে কেৱল অকল লো ইনকাম বা লো ইন্ডাষ্ট্ৰিয়াল ফুটপ্ৰিন্টছৰ কাৰণে নহয় আৰু এটা ফ্যাক্টৰ আছে যেটো কথা হৈছে যে স্মাৰ্ট অৰ ফাস্টাৰ এক্সিকিউশন অফ দ্য প্ৰজেক্টস সো গতিকে যি সকল ষ্টেটস আজিৰ দিনত অফ ইন্ডিয়া যি প্ৰাইভেট ইনভেষ্টৰক এট্ৰেক্ট কৰিব পৰা নাই সেই সকল ষ্টেটত এক্সিকিউশনৰ প্ৰবলেম আছে গভৰ্নেন্সৰ প্ৰবলেম আছে মানে এটা প্ৰজেক্ট লৈছে যেনিবা সো XYZ যিকিখন ষ্টেটে নহক লাগিলে সেই ষ্টেটখনৰ সেই পাৰ্টিকুলাৰ এটা মানে এখন দলং বা এটা প্ৰজেক্ট ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট এটা কমপ্লিট হওঁতে বহুত বছৰ লাগি গৈছে সো তেনেকুৱা ধৰণৰ গভৰ্নেন্স লুপ হোল গভৰ্নেন্স উইকনেছ থকা ষ্টেট বিলাকে হে এট্ৰেকচন কৰিব কাৰণে বিফল হৈছে অফ প্ৰাইভেট ইনভেষ্টমেন্ট সো গতিকে ইয়াতে তেতিয়াহলে আমি লিংক কৰিব পাৰো যে প্ৰাইভেট ইনভেষ্টমেন্ট প্ৰপৰ্চনেল টু দা এফিচিয়েন্সি অফ গভৰ্নেন্স যদি গুড গভৰ্নেন্স থাকে যদি প্ৰজেক্ট কমপ্লিশনটো টাইমলি হয় তেতিয়াহলে কি হ'ব যে প্ৰাইভেট ইনভেষ্টমেন্ট বিলাক সেইখন ষ্টেটলে এট্ৰেক্টেড হৈ আহে ফৰ এক্সাম্পল অসমে যেহেতু এতিয়া ল্যান্ড পলিসি নতুন কৰিছে ল্যান্ড বেংক উলিয়াইছে ইজ অফ ডুইং বিজনেছত এডভান্টেজ অসমৰ থ্ৰুদি আমি বহুত বিলাক তেনেকুৱা ধৰণৰ ষ্টেপছ লৈছো এডমিনিষ্ট্ৰেটিভ এফিচিয়েন্সিটো বঢ়াবৰ কাৰণে আৰু আমি তাৰ ফলত আমি কি দেখিছো যে টাটা নিচিনা এটা খুব ডাঙৰ ইনষ্টিটিউটে আমাৰ ইয়াত এটা ইন্ডাষ্ট্ৰি গঢ় লৈ উঠাবৰ কাৰণে ইনভেষ্টমেন্ট কৰিছে প্ৰায় 27000 crore has been invested for the semiconductor assembly and implantation plant in Jagirur so etu pa ami etu dekhisu kebol okol industry aru kebol okol low income to eta factor নহয় weak administration aru weak governance so eta dangor factor hoy to to fail to attract the investors so gotike investment to ahibo lagibo investment to ahibor karone amak ki lagibo je efficiency in governance efficiency in governance থাকিলেহে private sector attract কৰিব পাৰি এটো এটা ধুনিয়া ইনসাইট দিছে এই আৰ্টিকেলটো ধৰি সো ক্ৰাউড ইন ইফেক্টৰ কথা কৈছে যে গভৰ্নমেন্টে কি কৰিব লাগিব যে স্পেশালি দা পাবলিক ইনভেষ্টমেন্ট আৰু এবিলিটি টু এক্সিকিউট দা প্ৰজেক্টস প্লেজ এ ডিসাইসিভ ৰোল ইন এট্ৰেক্টিং প্ৰাইভেট ক্যাপিটাল এই বস্তুটো আপোনালোকে লিখিব পাৰে যে প্ৰাইভেট ক্যাপিটাল এট্ৰেক্ট কৰিবৰ কাৰণে কাৰণ কি নৰ্থ ইষ্টৰ ষ্টেটছ কিংমহৰ এটো এটা সমস্যা আছে যে ইয়াত লো ইন্ডাষ্ট্ৰিয়েল ডেভেলপমেন্ট হৈছে যেটো কাৰণে ইয়াত লো পাৰ ক্যাপিটা ইনকাম আছে যেটো কাৰণে ইয়াত ৰিজনাল ডিসপেৰিটি আছে ইয়াত ৰুৰাল মানে ইনকামটো ইমান সাংঘাতিক নহয় তাৰ কাৰণে ইয়াত ডিমান্ড বুষ্ট হোৱা নাই তাৰ কাৰণে ইনভেষ্টমেন্ট নাই সাপ্লাই নাই সো গতিকে এই গোটেই ইকোনমিক ব্যাকওয়াৰ্ডনেছটো নাইকিয়া কৰিবৰ কাৰণে আমি এটা
মানে সলিউশন হিচাপে গুড গভৰ্নেন্সক ল'ব পাৰোঁ যদি মানে পাব্লিক সেক্টৰৰ কামবিলাক বা এক্সিকিউটিভ কামবিলাক যদি আমাৰ স্মুথ হয় এফিচিয়েন্ট হয় ইজ অফ ডুইং বিজনেস যদি থাকে য'ত ৰেগুলেটৰী বটলনেক্স নাথাকিব তেনেকুৱা হ'লে কি হ'ব একচুৱেলি প্ৰাইভেট সেক্টৰ এট্ৰেক্টেড হ'ব টুৱাৰ্ডছ that particular state to put their investment and to put their industries. So jituke ami crowd in effect bili koisu that takes the provide the strong evidence for the crowd in hypothesis. It argues that the public investment doesn't compete with the private money but actually encourages it. So gotike public investment to a mane private investment to otrai ni die jot পাব্লিক ইনভেষ্টমেন্টটো ভাল হ'ব বা এফিচিয়েন্ট হ'ব পাব্লিক ইনভেষ্টমেন্ট যতে এফিচিয়েন্টলি কাম কৰিব তালৈকে প্ৰাইভেট ইনভেষ্টমেন্ট খিনি যাব বুজি পাইছেনে সো গতিকে আমি ক'ব পাৰোঁ যে এইটোৱে ইয়াক কম্পিট কৰা নাই কমপ্লিমেন্ট কৰিছে ইট ইজ নট কম্পিটিং ইট ইজ কমপ্লিমেন্টিং কি হৈছে কমপ্লিমেন্ট কৰিছে যে য'ত পাব্লিক সেক্টৰ কামবিলাক ভাল মানে গভৰ্নেন্সখন ভাল ৰিজনাল গভৰ্নেন্সটো ভাল হয় তাতে প্ৰাইভেট সেক্টৰো প্ৰিফাৰ কৰে যে ইয়াত আমি মানে ইনভেষ্ট কৰিম এইটোকে আমি কৈছো যে ক্ৰাউড ইন ইফেক্ট হয় বুজি পাইছেনে সো গতিকে পাব্লিক স্পেন্ডিং অন ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড পাব্লিক গুডছ lowers the cost and risk of private players যদি ইনফ্ৰাষ্ট্ৰাকচাৰটো ভাল থাকে কমিউনিকেশ্যন ভাল থাকে যদি ৰাস্তা ঘাট টেলিকমিউনিকেশ্যন সকলো ফালৰ পৰা যদি আমাৰ ভাল হয় তেলে কি পাৰ্টিকুলাৰ ষ্টেটখনত আমি এটা ইন্ডাষ্ট্ৰি পুট কৰিলো তাৰ লজিষ্টিক্স কষ্টখিনি কমিব লজিষ্টিক্স কষ্ট কমাৰ লগে লগে প্ৰাইচটো কম্পিটিটিভ হ'ব তো গতিকে এক্সপোৰ্ট ইম্পোৰ্ট হওক বা মাৰ্কেটৰ কাৰণে বা প্ৰফিটৰ কাৰণে কি হ'ব প্ৰাইভেট সেক্টৰ সদায় প্ৰফিট ওৰিয়েন্টেড সো গতিকে যতে ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল তোতে সাপোর্ট পাব তেওঁলোকে নিজৰ ইন্ডাষ্ট্ৰিটো পুট কৰিব বা বহাব কাৰণে যেটো আমি ক্ৰাউড ইফেক্ট বুলি কৈছো ঠিক তেনেকৈ গভৰ্নেন্স এক্স এজ execution a novel point raised is that the ease of doing business is not just about single window clearance or the paperwork it is reflected in the completion of the project so the ease of doing business or etu eta dimension dise je jiman hunkale ba jiman timely ami jodi project bila complete koribo paru etuwe actually ইনভেষ্টৰছ অফ কি কৰিব এটা কনফিডেন্স দিব যে ইয়াৰ গোটে সিস্টেমটো খুব এফিচিয়েন্টলি চলি আছে ইয়াত ইজ অফ ডুইং বিজনেস আছে কাৰণ কি দা গভৰ্নমেন্ট ইজ ফুলফিলিং দা কমিটমেন্টস ইন দা ইনফ্ৰাষ্ট্ৰাকচাৰ অৰ সাচ কাইন্ড অফ ডেভেলপমেন্টস সো গতিকে ইয়াত এইটো কথা বহুত ইম্পৰ্টেন্ট হয় কাৰণ কি আমি কোনটো বস্তু আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় কনস্টিটিউচনে আমাক কৈছে জাস্টিস কিন্তু আমাৰ প্ৰ্যাকটিক্যালি আছে ৰিজনাল ডিসপ্যাৰিটি কি আছে ৰিজনাল ডিসপ্যাৰিটিটো নাইকিয়া কৰিবৰ কাৰণে আমাক লাগিব কি তেতিয়াহলে গুড গভৰ্নেন্স যদি আমি থাকে তেতিয়াহলে কি হ'ব প্ৰজেক্টটো টাইমলি কমপ্লিট হ'ব প্ৰজেক্ট যদি টাইমলি কমপ্লিট হয় তেতিয়াহলে ই কি কৰিব প্ৰাইভেট সেক্টৰক এট্ৰেক্ট কৰিব প্ৰাইভেট সেক্টৰ যদি এট্ৰেক্টেড হৈ প্লে ইনভেষ্টমেন্ট কৰে তেতিয়াহলে সেই পাৰ্টিকুলাৰ ষ্টেটখন যিখন আগতে আছিল ব্যাকৱাৰ্ড সেইখন হ'ব ওপৰলৈ যাব বুজি পাছেনে ব্যাকৱাৰ্ড হৈ নাথাকে কাৰণ কি ইনভেষ্টমেন্ট আহি গলে বা যিমানে ইনভেষ্টমেন্ট আহে সিমানে ইন্ডাষ্ট্ৰি বহিব যিমানে ইন্ডাষ্ট্ৰি বহিব সিমানে কি হ'ব এমপ্লয়মেন্ট অপৰচুনিটি ক্ৰিয়েট হ'ব যিমানে এমপ্লয়মেন্ট অপৰচুনিটি ক্ৰিয়েট হয় সিমানে কি হ'ব মানুহৰ ওচৰলৈ ডিসপোজেবল ইনকামটো বেছি যাব বুজি পাছেনে কাৰণ কি তেওঁলোকে যিকোনো কামৰ বিনিময়ত পইচা পাব ৱেজ পাব স্যালাৰি পাব সো গতিকে তাৰ থ্ৰুদি নিজৰ যেটো ইজ অফ ডুইং বা ইজ অফ লিভিং হেতু বাঢ়িব বুজি স্ট্যান্ডাৰ্ড অফ লিভিং কেনেকৈ বাঢ়িব কাৰণ কি তেওঁলোকে ডিমান্ড শো কৰিব পাৰিব তেওঁলোকৰ ডিসপোজেবল ইনকাম বেছি হ'ব যদি ডিসপোজেবল ইনকাম ডিমান্ড বেছি হয় তেলে মাৰ্কেট এখন থাকিব ডিমান্ড থকা মানে মাৰ্কেট এখন ডেভেলপ হ'লে কি হ'ব তালে নিজে নিজে সাপ্লাই আহিব হেতু বস্তু আৰু মেনেজ কৰিব দৰকাৰ নাই তাৰ এটাই বস্তু মেনেজ কৰিবলগীয়া আছে হেতু হৈছে লজিষ্টিক্সটো স্মুথ কৰিব লাগিব তেতিয়া একচুয়ালি মাৰ্কেটটো পটককে সব প্লেয়াৰে এক্সেস কৰিব পাৰিব আৰু লজিষ্টিক্সটো স্মুথ কৰিবৰ কাৰণে আমাক কি লাগিছে যে ইনফ্ৰাষ্ট্ৰাকচাৰ সাপোৰ্ট লাগিব ফৰ এক্সাম্পল কমিউনিকেশ্যন ফৰ এক্সাম্পল টেলিকমিউনিকেশ্যন ফৰ এক্সাম্পল ৰেলৱে কমিউনিকেশ্যনছ সো গতিকে এইবিলাক যদি থাকে বা মাৰ্কেট ইনফ্ৰাষ্ট্ৰাকচাৰ এইবিলাক যদি থাকে তেলে লজিষ্টিক্সটো ইজ হৈ যাব সাপ্লাইটো এডিকুৱেট হ'ব ডিমান্ড আছে বিকজ অফ দা industry has been put it here by the private sector why the private sector is investing because the public sector is doing good how the public sector is doing good through good governance
and ultimately what will be the result come? The regional disparity has gone, inclusive development is coming, and this the equity, the justice that was cherished by our constitution will be addressed. বুজি পাইছে নে? সো তাৰ থ্ৰুৱেদি একচুৱেলি আমাৰ বিকশিত ভাৰতৰ যিটো ড্ৰিম আছে এইটো সাকসেসফুল হ'ব। এই গোটেই পিকচাৰখন আপোনালোকে ভালকৈ চাব, বুজি পাইছেনে? যে কেনেকৈ কনষ্টিটিউশ্যনৰ লগত, কেনেকৈ ইকনমিক্সৰ লগত, কেনেকৈ ছ'চাইটিৰ, ফেমিলি, ছ'চিয়েল এংগুলটো, আৰু ইয়াতে এনভাইৰনমেণ্টটো আছে। যিমানে এফিচিয়েণ্ট গভাৰ্নেন্স হ'ব সিমানে এনভাইৰনমেণ্টেল প্ৰটেকশ্যনো এনচিয়'ৰ হ'ব, ডিজাষ্টাৰ মেনেজমেণ্টটো এনচিয়'ৰ হ'ব। চ' গতিকে আমাৰ চিলেবাছৰ পৰাই ইনস্পায়াৰ হ'ব লাগে। GS পেপাৰ 1ত কি আছে? GS পেপাৰ 1ত ছ'চাইটিৰ কথা আছে, GS পেপাৰ 1ত হিষ্ট্ৰী কথা আছে, জিঅ'গ্ৰাফি কথা আছে। চ' তাৰপৰা আমি কেইটামান ডাইমেনশ্যন আনো। যদি গুড গভাৰ্নেন্স হয় ছ'চিয়েল ইনইকুৱেলিটি নাইকিয়া হ'ব। যদি গুড গভাৰ্নেন্স হয় তেতিয়াহ'লে আমি জিঅ'গ্ৰাফিক যিখিনি পচিবিলিটিজ আছে, পটেঞ্চিয়েলিটি আছে, এইখিনি আমি এচিভ কৰিব পাৰিম। For example, the finding of some medicinal herbs in the northeastern states. বুজি পাইছেনে? নৰ্থ ইষ্টৰ ষ্টেটছবিলাকত বহুত বেছি মেডিচিনেল প্লাণ্টছ আছে। এইবিলাক এট্ৰেকশ্যন কৰিব, এইবিলাক আইডেণ্টিফাই কৰিব, এইবিলাক মানে ইউজেবল কৰিবৰ কাৰণে আমাক এটা ভাল এফিচিয়েণ্ট এডমিনিষ্ট্ৰেশ্যন লাগিব। বুজি পাইছেনে? গুড গভাৰ্নেন্স। ঠিক তেনেকৈ আমি GS পেপাৰ 2লৈ আহিব, তাত আমাৰ ডাইৰেক্ট আছে পলিটি কথা আছে। চ' গতিকে কনষ্টিটিউশ্যনৰ পৰা আমি জাষ্টিছটো আনিলোঁ। ঠিক তেনেকৈ আমাৰ গভাৰ্নেন্সটোৰ কথা ক'লোৱেই ইয়াত ডাইৰেক্ট, বুজি পাইছেনে? ঠিক তেনেকৈ আমি GS পেপাৰ 3 ইকনমিক্সৰ কথা ক'লোঁ, আমি ইকনমিৰ কথা ক'লোঁ যে কেনেকৈ ৰিজনেল ডিছপেৰিটিটো নাইকিয়া হৈ ইনক্লুচিভ ডেভেলপমেণ্টৰ থ্ৰুৱেদি ডিমাণ্ড ৰেজ হ'ব, ছাপ্লাই ৰেজ হ'ব, ইনফ্ৰাষ্ট্ৰাকচাৰ গ্ৰ' হ'ব। চ' গতিকে এইটো এটা ভাৰ্চুৱাছ যিটো চাৰ্কেল আছে এইটো মানে ইমপ্লিমেণ্ট হ'ব। ঠিক তেনেকৈ ইয়াতে আমি টেকন'লজি ছাপৰ্ট ল'ব লাগিব, ছায়েন্স এণ্ড টেক GS পেপাৰ 3। ইয়াতে আমি এইটো এনচিয়'ৰ কৰিব লাগিব গুড গভাৰ্নেন্সৰ থ্ৰুৱেদি, যাতে কনজাৰ্ভেশ্যন অফ নেচাৰ হয়, এনভাইৰনমেণ্টেল প্ৰটেকশ্যন হয়, তেতিয়াহে ছাষ্টেইনেবল ডেভেলপমেণ্ট হ'ব। এনভাইৰনমেণ্ট, ছাষ্টেইনেবিলিটি, প্ৰটেকশ্যন অফ বায়'ডাইভাৰ্চিটি, এইবোৰ GS পেপাৰ 3 এটা পাৰ্ট হয়নে নহয়? চ' তেনেকৈ আপোনালোকে কি কৰিছে যে গোটেইকেইখন GS পেপাৰ ইনক্লুডিং দ্য এথিক্স, কাৰণ কি ইকুইটিটো আনিবই লাগিব। ৰিজনেল ডিছপেৰিটি ইজ নট অনলি ইট ইজ এ ভায়োলেশ্যন অফ আৱাৰ কনষ্টিটিউশ্যন আণ্ডাৰ আৰ্টিকল 14, 15, 16, বাট অলছ' ইট ইজ ভায়োলেশ্যন অফ দ্য মৰালিটি। যে how can an India exist or morally exist where there is a existence of by presence of economic inequality বা regional disparity? এইটো মৰেলিও ভাল নহয় ন, যে কোনোবা এখন ষ্টেট ওপৰলৈ গৈছে, কোনোবা এখন ষ্টেটত আকৌ খাবলৈ নাই। এইটো মৰেলি ইকুৱেল হ'ব জানো? নহয়, বুজি পাইছেনে? চ' গতিকে এথিক্সটো আনিলোঁ, GS পেপাৰ 3 গোটেইকেইটা ডাইমেনশ্যন আনিলোঁ, GS পেপাৰ 2 আনিলোঁ, GS পেপাৰ 1 আনিলোঁ। কালচাৰৰ কথাও আপোনালোকে ক'ব পাৰে, বুজি পাইছে? কালচাৰেল প্ৰিজাৰ্ভেশ্যনৰ কাৰণেও আমাক গুড গভাৰ্নেন্সটো ইম্পৰ্টেঞ্চ আছে। চ' এই গোটেই বস্তুবিলাক আপোনালোকে তেনেকৈ যদি এটা আনচাৰত যদি মেনি ডাইমেনশ্যনছখিনি আপুনি খুলি পেলাই এটা সৰু সৰু পইণ্টছ আৰু স্পেচিয়েলি পুট ছাম ৰিয়েল এক্সাম্পলছ, তেতিয়াহ'লে আপোনাৰ আনচাৰটো কি হ'ব? ৰিচ হৈ যাব। এণ্ড ডেট ৰিচনেছ ইজ ভেৰি এছেঞ্চিয়েল হোৱাইল ইউ আৰ এড্ৰেছিং এ মেইনছ কুৱেশ্যনছ এনচাৰ। বুজি পাইছেনে? অ'কে। চ' ইয়াত ডাইভাৰ্ছ পাৰফৰ্মেঞ্চৰ কথা কৈছে যে ইকনমিক পাৰফৰ্মেঞ্চ ভেৰিজ ৱাইডলি while Maharashtra leads in total investment, other states like the Gujarat high income hoy, Andhra Pradesh middle income hoy, Orissa low income hoy, also show significant investment activity. So gotike ebilak gotekhini coastal area ase. So this proves that the investment is not concentrated only in the rich state. Policy efforts matter. So গতিকে পলিচি এফৰ্টটো বহুত ইম্পৰ্টেণ্ট হয়। ইয়াত এক্সাম্পলে আমি দি দিছোঁ। দ্য ৰোল অফ দ্য কেপিটেল এক্সপেণ্ডিচাৰ, দ্য এনালাইচিছ ৰিলাইজ অন দ্য চেণ্টাৰ ফৰ মনিটৰিং দ্য ইণ্ডিয়ান ইকনমি কেপেক্স ডাটাবেছ, ফ'কাছিং অন লাৰ্জ স্কেল প্ৰজেক্টছ হুইচ ক্ৰিয়েট প্ৰডাক্টিভ কেপাচিটি এণ্ড ফৰৱাৰ্ড বেকৱাৰ্ড লিংকেজেছ। চ' গতিকে আমি যদি কেপিটেল এক্সপেণ্ডিচাৰ নকৰোঁ, কেপিটেল এক্সপেণ্ডিচাৰ কৰিলে কি ডেভেলপ হয়? এছেট বিল্ড আপ হয়। এছেট বিল্ড আপ হ'লে ই কি কৰিব? ই ছাপৰ্ট কৰিব আদাৰ ইকনমিক এক্টিভিটিজ। ফৰ এক্সাম্পল ৰোডছ, for example water tanks by availability, for example the infrastructure of this critical infrastructure, for example amar jikhini telecommunication ase, networks ase, eikhini ICT jitu industry ase ba infrastructure ase, etu bostu lagibo, energy security, eibila bostu jodi capital expenditure ami nokoro tetia hale ki nohoy e economic activity bilakot support koribo nware। বুজি পাইছে না? চ' গতিকে এই গোটেই বস্তুখিনি সেইকাৰণে ৰোল অফ কেপিটেল এক্সপেণ্ডিচাৰ বহুত ইম্পৰ্টেণ্ট হয়। এতিয়া নীতি আয়োগৰ বেছ এটা আছে। চ' নীতি আয়োগৰ থ্ৰুৱেদি আমি এটা ডাটাবেছ এটা উলিয়াব লাগে যে কোনখন ষ্টেটে কিমান কেপিটেল এক্সপেণ্ডিচাৰ কৰিছে আৰু সেই কেপিটেল এক্সপেণ্ডিচাৰবিলাক কিমান এফিচিয়েণ্টলি তেওঁলোকে এক্সিকিউট কৰিব পাৰিছে বা কমপ্লিট কৰিব পাৰিছে। এইটো বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ কি আমি এটা ৰিলেশ্যনশ্বিপ পাইছোঁ যে যিমানেই ভালকৈ আমি কেপিটেল এক্সপেণ্ডিচাৰখিনি
এক্সিকিউট কৰিম সিমানে প্ৰাইভেট সেক্টৰে এট্ৰেক্টেড হ'ব টু ইনভেষ্ট অন দ্যাট পাৰ্টিকুলাৰ ৰিজন অৰ ষ্টেট যিমানে প্ৰাইভেট সেক্টৰ ইনভেষ্ট কৰিব সিমানে সোশিও ইকোনমিক ইনক্লুসিভ ডেভেলপমেন্ট হ'ব দ্যাট উইল লিডস টু বিকশিত ভাৰত লাষ্টত কনক্লুজন এটো লগাই দিম ওকে লেটস মুভ ahead okay so gotike yat eta gender equality eta article aise jitu gs paper 1 aru gs paper 3 link hoise keneke kanke gs paper 1 ot women ba social inequality kotha ase jot ami women empowerment kotha ami kau as a solution thik neke gs paper 3 ami ai kotha paisu buji paisene ba repeatedly aside amar ai kotha ahi ase so gotike yat koise je the other half of the future yat koise je women or role to in ai age kenuka hobo so hikhini kotha yat teloke koise so the central thesis is there the move beyond the traditional social justice argument for the gender equality and frames women's participation in the workforce as a hard economic imperative we are transitioning from the informative age defined by the labor arbitrage and back office services to a intelligence age which demands innovation intellectual property and high value research kanke azir not ami intelligence age eta asu hekane ai to use hoise artificial intelligence the one engine problem kotha koise the economy cannot take off kotha to kune koise jitu ami koisilu je rosto model of growth rostoboy model jitu model of growth disile tat amar ki hoy kotha ase economic take off stage eta kotha okay rostoe koise je take off stage to pabo laibo tetia he actually ki hobo manufacturing orthat industrial development hobo kintu yat ami etu kotha koisu je cannot take off jodi kebol okol male labor force jodi participation koi thake economy tut jodi other half of the population that is the female labor force yar jodi participation to kom hoy for example india te 2019 loike amar indiar labor force participation ot female matter 23.7% asile aru e to improve hoi pale now in 2022 2023 ami hetu 41.7% dekhilo etu bostu etiao welcoming hoy tothabito ami ekdom level koibo por na level up koibo por na kan ki ami kom paisu demography 49% to 50% amar ki ase women ase বুজি পাইছে নে সো গটিকে ইয়াত এতিয়াও আমি দেখিছো যে মেল ডমিনেটেড লেবার ফোর্স so the other half of the women are not being taking part in the economic activities বুজি পাইছে so গটিকে ইয়াত কৈছে যে while the countries like the china have leveraged female labor force participation around 60% so গটিকে 100 গৰাকী যদি women আছে তাৰে মাত্ৰ আজি দিনত 41 গৰাকীহে এমপ্লয়মেন্ট বিচাৰিছে বাকি 60 গৰাকী এমপ্লয়মেন্ট বিচৰাই নাই পুৱাটো দূৰৰ কথা হেতুকে তো লেবার ফোর্স পার্টিসিপেশন বুলি কয় দুটা কনসেপ্ট আছে এটা কয় লেবার ফোর্স মানে হৈছে যে যিখিনি মানুহে কাম কৰিবৰ কাৰণে উলাই আহিছে which are willing to work বুজি পাইছে নে ইয়াৰ ভিতৰতে কোনোবাই কাম পাব কোনোবাই কাম নাপাব হয়নে নহয় জুনে এই লেবার ফোর্স বিলাকৰ পৰা কাম পাব তাক আমি কম ওয়ার্ক ফোর্স এতিয়া ওয়ার্ক ফোর্স হলে আমি জুৱাই নাই আমি কৈছো যে লেবার ফোর্সতে আমি দেখিছো যে ওমেনৰ ভিতৰত 100 গৰাকী ওমেনৰ ভিতৰত মাত্ৰ 41 গৰাকীহে আজি দিনত কি কৈছে কাম বিচাৰি আহিছে কেবছৰমানৰ আগলৈকে মাত্ৰ 23 গৰাকী আছিল যেটো আটাইতকে বেয়া কথা আছিল বুজি পাইছেনে সো গতিকে লেবার ফোর্স পাৰ্টিসিপেশনত ওমেনৰ যেটো কন্ট্ৰিবিউশন বা ওমেনৰ লেবার ফোর্স পাৰ্টিসিপেশন ৰেটটো আমি বঢ়াব লাগিব আৰু সেই বস্তুটো গ্লোবাল কম্পাৰেটিভ যদি আমি চাও we have seen this china has able to leverage the female participation in the labor force around 60% অৰ্থাৎ 100 গৰাকী ওমেনৰ ভিতৰত 60 গৰাকী ওমেনে কাম বিচাৰি আহিছে তাৰ ভিতৰতে হয়তো কোনোবাই পাইছে বুজি পাইছে ৰে সো গটিকে এটো আমি কৰিব লাগিব এটো চাইনা পা আমি শিকিব লাগিব টু ফুয়েল देयर ম্যানুফ্যাকচাৰিং এন্ড ডিজিটাল ডমিনেন্স কাৰণ কি আমি দেখিছো টেক অফ তেতিয়াহে হ'ব যেতিয়া আমি কৈছো যে ম্যানুফ্যাকচাৰিং সেক্টৰ ডেভেলপ হ'ব বা আজিৰ দিনত আমি কৈছো যে ইন্টেলিজেন্সৰ এজ হয় সো গটিকে ডিজিটাল ডমিনেন্সটো সাংঘাতিক বেছি সো গটিকে এই যিখিনি ইনোভেশন ৰিসাৰ্চ এইবিলাকত আমি ওমেন ওয়ার্কফোর্স খিনি ওমেন লেবার ফোর্স খিনি পুশ কৰিব লাগিব তাৰ কাৰণে আমি সোশ্যাল যিখিনি পেট্ৰিয়াৰ্কি আছিল সোশ্যাল যিখিনি শেকলস আছিল যিখিনিয়ে ধৰক তাৰ ভিতৰত এটা ডাঙৰ কথা কি আছিল যে ওমেনৰ আৰ্লি চাইল্ড লেবার আৰু ওমেনৰ আৰ্লি চাইল্ড মেৰেজ সো গতিকে চাইল্ড মেৰেজ তো আমি নাইকিয়া কৰিব লাগিব চাইল্ড মেৰেজ নাইকিয়া কৰিবৰ কাৰণে আমি আইন আনিছো এই আইনখিনি আকৌ প্ৰণয়ন হ'ব লাগিব তাত আমি বহুত এক্সিকিউটিভ
the private as well as the civil society and the citizen itself has to take participation in it. বুজি পাইছে না? সো গতিকে লোকেল লেভেলত, ভিলেজ লেভেলত, ৰিজনেল লেভেলত বা ব্লক লেভেলত আমাৰ যিখিনি সক্ৰিয় সিভিল সোসাইটি আছে, সক্ৰিয় যিখিনি এক্সিকিউটিভ বডিজ আছে, তেওঁলোকে সাংঘাতিক ধুনীয়া ৰোল প্লে কৰিব লাগিব, স্পেচিয়েলি দ্য পঞ্চায়তছ এণ্ড দ্য মিউনিচিপালিটিজ। তেতিয়া এই যিখিনি ধৰি লওক ছ'চিয়েল মিনেছ আছে, ফৰ এক্সাম্পল আৰ্লি চাইল্ড মেৰেজ, এইবিলাক নাইকিয়া হ'ব। চাইল্ড মেৰেজ নাইকিয়া হ'লে, চাইল্ড লেবাৰ নাইকিয়া হ'লে আমাৰ কি হ'ব? চাইল্ড উইল কণ্টিনিউ দেয়াৰ এফৰ্টছ অফ এডুকেশ্যন এণ্ড টেকিং নলেজ গেইন কৰিলে কি হ'ব? তেওঁলোকে স্কিল বাঢ়িব, তেওঁলোকে এমপ্লয়বিলিটি বাঢ়িব বা বেলেগ বেলেগ ছেক্টৰতো তেওঁলোক যাব। তাৰপিছত গৈ পেলাই তেওঁলোকে লেবাৰ ফ'ৰ্চত জইন কৰিব। লেবাৰ ফ'ৰ্চত জইন কৰিলে সেই বস্তুটোকে আমাক লাগে, তেতিয়াহ'লে আমাৰ কি হ'ব? মেনুফেকচাৰিং ছেক্টৰটো ডেভেলপ হ'ব। কাৰণ কি যিকোনো বস্তু এটা ফেক্টৰছ অফ প্ৰডাকশ্যনে একচুৱেলি ডিচাইড কৰে। ফেক্টৰ অফ প্ৰডাকশ্যনত লেবাৰ নামৰ বস্তুটো খুব ইম্পৰ্টেণ্ট হয়। এতিয়া যদি আমি এইটো দেখুৱাব পাৰোঁ যে উই হেভ লট অফ লেবাৰ্ছ এণ্ড মষ্ট অফ দ'জ লেবাৰ্ছ আৰ ভেৰি হাইলি স্কিল্ড, তেতিয়াহ'লে আমাৰ ইয়ালৈ এট্ৰেকশ্যন হ'ব ইনভেষ্টৰ্ছৰ, প্ৰাইভেট ইনভেষ্টমেণ্ট ইয়ালৈ আহিব। লেবাৰ ফ'ৰ্চ দেখুৱাব লাগিব। আমাৰ ইয়াত যদি দেখিছে যে ইয়াত ওমেন লেবাৰ নাই, কিছুমান এনেকুৱা ইণ্ডাষ্ট্ৰি আছে যিখিনি ইণ্ডাষ্ট্ৰিয়ে ওমেন লেবাৰৰ ওপৰত ডিপেণ্ড কৰে। ফৰ এক্সাম্পল কটন, বুজি পাইছেনে? ফৰ এক্সাম্পল লেডাৰ। চ' গতিকে এনেকুৱা ধৰণৰ যিবোৰ ইণ্ডাষ্ট্ৰি আছে, এই ইণ্ডাষ্ট্ৰিবিলাক ইণ্ডিয়ালৈ নাহিবই, অসমলৈ নাহিবই। কাৰণ কি তেওঁলোকে দেখিছে যে অসমত বা ইণ্ডিয়াত ফিমেল লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যনটো বহুত কম, আমি ওমেন লেবাৰেই নাপাম। ওমেন যদি লেবাৰ নাথাকে, মানে ছাপ্লাই অফ লেবাৰ যদি কম, তেতিয়াহ'লে ডিমাণ্ড বেছি হ'ব। যদি ডিমাণ্ড বেছি হয়, তেওঁলোকে ৱেজ বেছি পাব, মানে ফিমেল লেবাৰ এগৰাকী পাবৰ কাৰণে আমি বহুত পইচা দিব লাগিব। যদি লেবাৰ ফ'ৰ্চ বা লেবাৰ যদি বেছি পইচা খৰচ হয়, তেতিয়াহ'লে কষ্ট অফ প্ৰডাকশ্যনটো বাঢ়ি যাব। যদি কষ্ট অফ প্ৰডাকশ্যন বাঢ়ি যায়, তেতিয়াহ'লে প্ৰডাক্টটোৰ যিটো কম্পিটিটিভনেছ আছে ইন দ্য মাৰ্কেট, সেইটো কমি যাব। কাৰণ কি প্ৰডাক্টটো বনাওঁতেই যদি বেছি খৰচ হয়, ইয়াক বিকিবৰ কাৰণেওতো আমি এটা পইচা বেছি লাগিব। মানে আমি মাৰ্কেটত তাৰ প্ৰাইচটো হাই ৰাখিব লাগিব, তেতিয়াহে আমাৰ মূলটো ওলাব। কাৰণ কি আমি লেবাৰ ফ'ৰ্চক বহুত পইচা দিবলগীয়া হৈছে, কাৰণ কি লেবাৰ নাই ইয়াত, বুজি পাইছে নাই? চ' গতিকে যদি আমি মানে কষ্ট অফ প্ৰডাকশ্যনটো বেছি হয়, তেতিয়াহ'লে মাৰ্কেটত সেই পাৰ্টিকুলাৰ প্ৰডাক্টটো কষ্ট এফিচিয়েণ্ট নহ'ব বা কম্পিটিটিভ নহ'ব। ই বেলেগ বেলেগ তাৰ কম্পিটিটৰ্ছৰ লগত ই টিকিব নোৱাৰিব। চ' গতিকে ইয়াৰ প্ৰডাক্টটো মাৰ্কেটত বিকি নাযাব। যদি মাৰ্কেটত প্ৰডাক্টটো বিকি নাযায়, তেতিয়াহ'লে ইনভেষ্টৰে সেইটো লোকচানত পৰিব। এই গোটেই চিনেৰিঅ'টো এটা থিয়ৰীৰ ওপৰত বেছ কৰি আছে, ডিমাণ্ড ছাপ্লাই থিয়ৰী। এভৰিবডি ন' এবাউট ইট, হয়নে নহয়? চ' গতিকে কিহৰ কাৰণে তেতিয়াহ'লে ইয়ালৈ যদি লোকচানেই খাবলৈ হয়, তেতিয়াহ'লে কিহৰ কাৰণে আহিব আমাৰ ইয়ালৈ? যদি আমাৰ ইয়ালৈ ইনভেষ্টৰ্ছ নাহে, তেতিয়াহ'লে আমাৰ ইয়াত ৰস্তু মডেল অফ গ্ৰ'থৰ মতে ছেকেণ্ড যিটো ষ্টেজ আছে, ডেট ইজ আ টেক অফ ষ্টেজ, সেইটোৱে নাপাব। তেতিয়াহ'লে বেছিভাগ আমাৰ ইকনমিৰ মানুহ বা ইকনমিটোত বেছিভাগ মানুহে বা লেবাৰে ক'ত জড়িত হৈ থাকিব? এগ্ৰিকালচাৰ ছেক্টৰত জড়িত হৈ থাকিব, য'ত আউটপুট কম হয়, ভেলু কম হয়। চ' গতিকে তেতিয়াহ'লে প্ৰস্পাৰিটি বা ইনক্লুচিভ গ্ৰ'থ কেনেকৈ হ'ব? যদি চব বস্তু বা চব মানুহ লেবাৰ ফ'ৰ্চ যদি এগ্ৰিকালচাৰ ছেক্টৰতে বা প্ৰাইমেৰী ছেক্টৰতে জড়িত হৈ থাকে। চ' গতিকে এই গোটেই বস্তুখিনি ৰিলেটেড হয়। আপোনালোকে ইকনমিটো ভালকৈ বুজি পালে, তাৰ ৰিগাৰ্ডিং কেনেকৈ ইকনমিটোক ভাল কৰিবৰ কাৰণে কেনেকৈ গভাৰ্নেন্সৰ ৰোল আছে, কেনেকৈ ছ'চিয়েল ৰিফৰ্মছৰ দৰকাৰ আছে, আৰু সেই ছ'চিয়েল ৰিফৰ্মবোৰ আজিৰ দিনত কোনো এতিয়া মেডিয়েভেল টাইমত হওক বা এনচিয়েণ্ট টাইমত হওক আমি কি পাইছিলোঁ যে সন্ত বা মহাবীৰ এইবোৰ ধৰি লওক আমাৰ বা শংকৰদেৱ এনেকুৱা মানে চাম চেইণ্ট হেভ কেম এণ্ড ব্ৰিং চাম ছ'চিয়েল ৰিফৰ্ম। বাট ইন নাও এ ডেজ ৱেৰ দ্য চেইণ্ট উইল ইমাৰ্জ, there will be no saint in the modern age. What will be the saint? The constitution is the saint, the executives are the main messenger of God. বা যিটো কথা বুজি পাইছে না, মই কি ক'ব খুজিছোঁ যে এক্সিকিউটিভে একচুৱেলি আজিৰ দিনত ছ'চিয়েল ৰিফৰ্মটো আনিব লাগিব। যিটো ছ'চিয়েল ৰিফৰ্ম আগতে মেডিয়েভেল এইজত বা এনচিয়েণ্ট এইজত কোনোবা এজন সন্ত বা মহাবীৰে আনিছিলে, আজিৰ দিনত আনিব লাগিব সেইটো এক্সিকিউটিভে। বুজি পাইছেনে? কাৰণ কি কোনো তেনেকুৱা চেইণ্ট নাই আজিৰ দিনত চেইণ্ট বুলি ক'বলৈ কোনো নাই। চ' গতিকে আমি কি কেনেকৈ ছ'চিয়েল ৰিফৰ্মটো হ'ব? তেতিয়াহ'লে ছ'চিয়েল ৰিফৰ্ম হ'বলৈ হ'লে এথিকেল হ'ব লাগিব। ছ'চিয়েল ৰিফৰ্ম হ'বলৈ হ'লে এজন মানুহ কনষ্টিটিউশ্যনেলি মানে বাউণ্ড হ'ব লাগিব বা কনষ্টিটিউশ্যনেলি অৰিয়েণ্টেড হ'ব লাগিব। তেওঁ কি হ'ব লাগিব? এই যিটো এটা কনষ্টিটিউশ্যনেলিজিম আছে বা কনষ্টিটিউশ্যনেল ডিভ'শ্যন আছে, সেইটোৰ ওপৰত বেছ কৰি পেলাই তেওঁ কি কৰিব লাগিব? ছ'চিয়েল ৰিফৰ্ম আনিব লাগিব বাই এক্সিকিউটিং দ্য পলিচিজ। ফৰ এক্সাম্পল বেনিং দ্য চাইল্ড মেৰেজ, বেনিং দ্য ছ'চিয়েল এট্ৰচিটিজ আপন দ্য SC কমিউনিটিজ। চ' গতিকে এই যিবোৰ ছ'চিয়েল ৰিফৰ্ম আছে, এইবিলাক আমি এক্সিকিউট কৰিব লাগিব। যদি ছ'চিয়েল ৰিফৰ্মটো এক্সিকিউট কৰোঁ, তেতিয়াহ'লে লেবাৰ ফ'ৰ্চত ওমেনৰ পাৰ্টিচিপেশ্যন বাঢ়িব, তেতিয়া ইকনমিক এক্টিভিটিবিলাক বাঢ়িব।
বুজি পাইছানে so these things are very important for your mains as well as your interpretation of any issues whether you are addressing a issue of ethics whether you are addressing a essay paper whether it is a GS paper 1 that is related to the society GS paper 3 related to the economy or GS paper 2 related to the importance of the governance সকলো ক্ষেত্ৰত আপোনালোকৰ এইখিনি বস্তুৰ ইম্পৰ্টেন্স আছে so গতিকে আজি কাৰণে ইমানে hope you enjoy ইয়াত যদি কিবা থাকে please let us know in the comment section thank you